BCCI notun hobapoti hobo Roger Binny. Kintu kio punorbar hobapoti nohol Saurav Ganguly. Ganguly biruddhe akrohmulok asoron korise neki BJP. Ganguly kloi uttal bongor rajniti. BJP biruddhe bikhetgar Trinomul Congressor. পরবর্তী কার্যকালের বাবেও বিসিসিআইর সচিব পদতে থাকিব গৃহমন্ত্রী অমিত শাহর পুত্র জয়সা কিন্তু সভাপতি পদৰ পৰা আতৰিল সৌৰভ গাঙ্গুলী সৌৰভ গাঙ্গুলী কিয় সভাপতি পদৰ পৰা আতৰা হল তাক লৈ ইতিমধ্যে আৰম্ভ হৈছে ৰাজনীতি তৃণমূল কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে বিজেপিৰ কথামতে উঠা বহা নকৰাৰ বাবে বিজেপিত যোগদান নকৰাৰ বাবে পৰৱৰ্তী সভাপতি পদৰ পৰা আতৰা হৈছে সৌৰভ গাঙ্গুলী নমস্কাৰ মই প্ৰাণজিত দাস আপোনাক চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান দ্য ফেস অফ দ্য ডে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক সৌৰভ গাঙ্গুলীক পুনৰবাৰ দেখা নাযাব বিসিসিআইৰ সভাপতি হিচাপে বিসিসিআইৰ পৰৱৰ্তী সভাপতি হ'ব ৰজাৰ বিন্নে উল্লেখযোগ্য যে সৌৰভ গাঙ্গুলীৰ ঠাইত ৰজাৰ বিন্নেৰ স্থলাভিষিক্ত হোৱা ঘটনাটোৱে এতিয়া উত্তাল কৰি তুলিছে বংগৰ ৰাজনীতি তৃণমূল কংগ্রেসে অভিযোগ উত্থাপন করেছে বিজেপি যোগদান নকৰাৰ বাবেই আতৰা হল সৌৰভ গাঙ্গুলী আন আন একাংশ বিরোধী রাজনৈতিক দলেও একেই অভিযোগে উত্থাপন করেছে বিসিসিআইৰ পৰৱৰ্তী সচিব পদতে থাকিব গৃহমন্ত্রী অমিত শাহৰ পুত্র জয়সা কিন্তু সলনি হল সৌৰভ গাঙ্গুলী সলনি করলে কিন্তু সলনি নহল জয়সা তাকে লৈ এতিয়া আৰম্ভ হৈছে বিতর্ক সৌৰভ গাঙ্গুলীয়ে বিজেপিত যোগদান কৰাটো বিচাৰিছিল বিজেপি নেতৃত্বই কিন্তু বিজেপিত যোগদান নকৰিলে সৌৰভে একাংশ বিৰোধী ৰাজনৈতিক দলে অভিযোগ উত্থাপন কৰিছে বিজেপি নেতৃত্ব বিচাৰিছিল সৌৰভ গাঙ্গুলীয়ে বিজেপিত যোগদান কৰাটো কিন্তু বিজেপিত যোগদান নকৰিলে সৌৰভ গাঙ্গুলীয়ে যাৰ বাবে তেওঁক সভাপতি পদৰ পৰা আঁতৰোৱা হল আৰু নতুন সভাপতি পতা হল ৰজাৰ বিন্নিক কিন্তু এই সম্পৰ্কে এতিয়ালৈ কোনো ধৰণৰ স্পষ্টীকৰণ আগবঢ়োৱা নাই সৌৰভ গাঙ্গুলীয়ে সৌৰভ গাঙ্গুলীয়ে যেতিয়া এই সম্পৰ্কে নিজৰ স্থিতি স্পষ্ট কৰিব তেতিয়াই পোহৰলৈ আহিব প্ৰকৃত সত্য ৰজাৰ বিন্নি হ'ব বিসিসিআইৰ পৰৱৰ্তী সভাপতি সৌৰভ গাঙ্গুলীৰ স্থানত স্থলাভিষিক্ত হ'ব ৰজাৰ বিন্নি কিন্তু কিয় আঁতৰা হ'ল সৌৰভ গাঙ্গুলীক তাক লৈ বিতৰ্ক অব্যাহত আছে তাক লৈ এতিয়া উত্তাল হৈ আছে পশ্চিমবংগৰ ৰাজনীতি তৃণমূল কংগ্ৰেছকে ধৰি বিৰোধী ৰাজনৈতিক দল একাংশই অভিযোগ উত্থাপন কৰিছে কেৱল আৰু কেৱল মাত্ৰ বিজেপিত যোগদান নকৰাৰ বাবে সৌৰভ গাঙ্গুলীক বিসিসিআইৰ সভাপতি পদৰ পৰা আঁতৰোৱা হ'ল কিন্তু সৌৰভ গাঙ্গুলীয়ে এই সম্পৰ্কে কোনো ধৰণৰ বৰ্তমানলৈ স্পষ্টীকৰণ দিয়া নাই কাৰো বিৰুদ্ধে তেখেতে মন্তব্য কৰা নাই সৌৰভ গাঙ্গুলীয়ে যেতিয়া মুখ খুলিব তেতিয়াহে পোহৰলৈ আহিব প্ৰকৃত সত্য ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল